Okay, so good morning, everybody. Target কেইটামান questions চাই লওঁ মই মানে দিয়া নহলে বাছি থৈছিলো do you know what is the meaning of the term blue water navy মানে কি জানা নাই শুনিছে না blue water navy টার্মটো শুনিছো স্যার কি হয় মিনিংটো কি ব্লু ৱাটাৰ পলিচিটো সতি একেই নেকি ব্লু ৱাটাৰ নেভিটো blue water policy কি হয় স্যাৰ ফ্ৰান্সিছ ডি আলমেৰাই যে হেৰি লৈছিলে টেক্স লৈছিলে সেইটো ব্লু ৱাটাৰ পলিচি আছিলে তেওঁ ইণ্ডিয়ান অ'চেনৰ ওপৰত সেয়া কৰিছিলে মনোপলি এক্স্যাক্টলি সেইটোৱে মানে সেই মই সেই মানে সেইটোলে ৰেফাৰ কৰিব বিচাৰিছিলো যে পৰ্তুগীজ পলিচি যেটো ইট ওয়াজ লাইক এতিয়া আমাৰ আজিকালিও মানে জিঅ'পলিটিক্সত ব্লু ৱাটাৰ ইউজ কৰে মানে টু show that your naval capacity is beyond your territorial limits আপোনাৰ নিজৰ এৰিয়াতে নহয় মানে আপুনি ইচ্ছা কৰিলে মানে আপুনি হেজিমনি যেটো আপোনাৰ যেটো superiority you can assert it anywhere in the seas so হেতু capacity পৰ্তুগীজ নেভি আছিল এটো সময় আপোনালোকৰ এনেকুৱা টেম্পট হৈ যাব পাৰে যে আৰে ইংলিছ নেভেল পাৱাৰটো বহুত সুপ্ৰিম আছিল আৰু ফ্ৰেঞ্চ বিলাকৰো নেভিত বহুত ভাল আছিল কিন্তু ব্লু ৱাটাৰ পলিচি বা ব্লু ৱাটাৰ নেভি বুলি ক'লে পৰ্তুগীজ বিলাকক চলা যায় বুজিছে কাইলে এটো ভিডিওটো খুদিব পাৰে মানে এতিয়া মানে আইআৰও নিউজ হিচাপে খুদিব পাৰে যে this very much in news Indian Navy should be a blue water navy but net security provider blue India being a net security provider what does it imply it implies that you are able to be the differentiator security differentiator in the region and because you are there certain things are assured so Indian Ocean ক্ষেত্ৰত কয় India is a net security provider blue water navy আমাৰ এটা হোৱা নাই we are like still we are functioning from our own source but blue water navy example obviously USA হ'ব China is also increasing capacities it's good that you know blue water policy to Almira আছিল ক'ত পাইছে এটো কথা বুজিছে very good হয় স্যাৰ এই স্পেকট্ৰামখন পঢ়োতে পাইছিলো মাৰ্ক কৰি থৈছে নে বস্তুবিলাক হাইলাইট কৰি থব আচ্ছা আমি 18th century India's trade 18th century ট্ৰেডত আমি কৈছো যে আমি এক্সপোর্ট কৰা আইটেমস বিলাকটো আমি গম পাইছো স্পাইসেস বা এইবিলাক সল্ট পেপাৰ অপিয়াম এইবিলাক আছে না imported what were the important imported items especially আমাৰ মানে Arabian coast বহুত বেছি এক্সপোর্ট ইম্পোর্ট হৈছিল say for example Cochin Kerala Malabar coast বা Goa Konkan coast এটো so আমাৰ পাৰ্সিয়ান গালফ ৰিজনৰ পৰা হেতু সময়ত we're talking 18th century Persian Gulf regionৰ পৰা হেতু সময়ত ধৰক items like pearls মানে গম পাইছে decorative video পিন্ধে যে pearls raw silk আমাৰ ইয়াত ইমান production নাছিলে dates খেজুৰ ivory কোনবা এনা সুধিছিলে ivory কথা ইন্ডিয়াত ivory আফ্ৰিকাৰ পৰা বহুত আহিছিলে ivory and of course certain types of drugs আফ্ৰিকাৰ পৰা আছিল এইবিলাক গালফ ৰিজনৰ পৰা আছিল ঠিক আছে তাৰপিছত আমি সোশিও ৰিলিজিয়াস ৰিফর্ম মুভমেন্ট পঢ়োতে যে কিছু ইম্পর্টেন্ট লিডার্স আছে তেওঁলোকে পাবলিশ কৰা ইম্পর্টেন্ট জার্নাল বা কিতাব বা নিউজ পেপার আমি অলরেডি মানে we will study them but কেইটামান পৰীক্ষাত আহা মনত ৰাখি ল'ব থব মানে এতিয়া as a starter হেনৰি ভিভিয়ান ডেৰোজিও very radical মানে হেৰি আৰু radicalist বুলিয়ে ক'ব পাৰি
He was ahead of its time. তেওঁ এখন পেপাৰ উলিয়াইছিল, পেপাৰখনৰ নামটো কি জানে নেকি? ইণ্ডিয়ান গেজেট। পৰীক্ষাত হয়তো বেংগল গেজেট বা কিবা বুলি আহি যাব পাৰে, ইণ্ডিয়ান গেজেট। তাৰপিছত ৰাজা ৰামমোহন ৰয়, তেওঁৰ এখন নিউজ পেপাৰ আছিল, এইবোৰ নিউজ পেপাৰ হা। তেওঁৰ নিউজ পেপাৰখনৰ নাম কি আছিলে? শুনিব পাৰিব? Sambat. Sambat. No. Sir, Sambat Komodi. আছিলে সম্বাদ কমুদি আছিলে, সম্বাদ কমুদি আৰু এখন আছিলে, যিখনৰ কাৰণে তেওঁৰ বেছি ফেমাছ আছে, মিৰাতুল আকবৰ। পৰীক্ষাত এইকেইটা ৰিপিটেডলি আহে। তাৰপিছত দেবেন্দ্ৰনাথ টেগৰ, ফাদাৰ অফ ৰবীন্দ্ৰনাথ টেগৰ, ফাদাৰ নে গ্ৰেণ্ডফাদাৰ আছিল? ফাদাৰ আছিল নে গ্ৰেণ্ডফাদাৰ আছিল? ফাদাৰ আছিল ন? তেওঁৰ যিখন আছিলে এখন ইণ্ডিয়ান মিৰৰ। ঠিক আছে। Acha, tell me whether the statements that I mentioned is correct or wrong. During the reign of Lord Canning, the 3 universities were set up. Lord Canning's time at Bombay, Madras and Calcutta universities were set up. Is it correct? Okay. It's correct. First Afghan war হৈছিলে লৰ্ড অকলেণ্ড, নিউজিলেণ্ডৰ যে এখন চহৰ আছে অকলেণ্ড, চ' এনেকে ভাবি ল'ব যে অকলেণ্ডত আফগানৰ যুদ্ধ হৈছিলে, আফগান যুদ্ধ হৈছিল প্ৰথম, সেইবুলি ভাবিলো। ছেকেণ্ডখনটো 1879 লিটনৰ সময়ত হৈছিলে, কিন্তু প্ৰথমখন আমি পাহৰো। ফাৰ্ষ্ট আফগান ৱাৰ লৰ্ড অকলেণ্ড, বহুতে ভাবিব যে এইটো ডেলহাউচি চেলহাউচি আছিল নেকি, আৰু এনেক্সেশ্যন অফ চীনটো বহুতে ভাবে যে ডেলহাউচি নহয়, কিন্তু ডেলহাউচি আগতে হৈছিলে এইটো। It was Lord Ellenborough. এই কেইটামান প্ৰমিনেণ্ট ইভেণ্ট 19th century মানে ৰিগাৰ্ডিং দেয়াৰ পলিটিকেল এক্সপানশ্যন কোন কোন আছিলে, যেনেকে আমাৰ অসমৰ কাৰণেতো এমহাৰ্ষ্ট, এইটো কি এংলো ম্যানমাৰ ৱাৰ, সেইটো ইম্পৰ্টেণ্ট হয়। তেনেকে হেষ্টিংছ আছিলে নেপালৰ সেইটো যুদ্ধটোত। চ' মানে এইটো একদম ইজি কমন কুৱেশ্যন হয়, কোনটো হেৰিয়ত কোন গভৰ্ণৰ জেনেৰেল আছিল। দেখা পাইছে নাই এইবিলাক কুৱেশ্যন? আৰু এইবিলাক বস্তু মানে আগৰ পৰা পঢ়ি লাভ নাই, এইকেইদিনত মানে প্ৰিলিমছৰ ওচৰতহে মনত থাকিব, কাৰণ কেইদিনমান পিছত আকৌ পাহৰি থাকিব। চ' দ্য পইণ্ট ইজ ইউ হেভ টু
Do it now only. There is no other time to do it. Not agote power hai jay. The capital of India was shifted from Calcutta to Delhi. Under whose reign? So 1911 হৈছিল কোন আছিল এখন টাইমত চাব লাগিব মই কৈছিলো দিল্লী দৰবাৰ তিনিবাৰ হৈছিল ইণ্ডিয়াত এবাৰ 1876 এবাৰ 1903 আৰু এবাৰ 1911 থাৰ্ড টাইমত হৈছিল লৰ্ড হাৰ্ডিঞ্জ কাৰণ বোম এইটো মনত ৰাখিব তেওঁ যেতিয়া আহিছিলে টু কৰনেশ্যন টু সেই চেৰিমনিটোলৈ তেতিয়া বোম মাৰিছিল তেওঁৰ ওপৰত ৰাজবিহাৰী বোস আৰু সচিন সান্যাল নেকি ন এইবিলাক ফেক্টছ আহিম বাট based on your previous knowledge what do you think হিষ্ট্ৰী বস্তুটো কি হৈছে নে মানে মনত ৰাখিবলৈ হলে এই কিছুমান ৰেফাৰেন্স পইণ্ট লাগে পেজ বিলাকৰ সো সেই ৰেফাৰেন্স পইণ্ট কেইটামান মনত ৰাখিলে তাৰ আশে পাশে বস্তুবিলাক কিছুমান মনত থকা যায় মানে এনেকুৱা নহয় যে কাৰো যে চিৰিয়েলি এফালৰ পৰা হিষ্ট্ৰী গাই যাব পাৰিব ইটছ এবাউট মানে কিপিং চাৰ্টেন ৰেফাৰেন্স পইণ্ট ইন মাইণ্ড অকে 1903 পৰা 1915 লৈকে ইম্পৰ্টেণ্ট ইভেণ্ট এইকেইটা আৰু টাইম লাইনটো সেইটো কাৰণে ৱৰ্ক কৰে কিন্তু টাইম লাইনটো এনেকুৱা নহয় যে আপুনি একদম বোলে মডাৰ্ণ ইণ্ডিয়াৰে টাইম লাইন এটা বনাইছে বনোৱাটো বহুত দৰকাৰী হয় হিষ্ট্ৰী পঢ়োতে একচুৱেলি মেইনছত এইটো এক্সাৰচাইজ কৰিব আপোনালোকে 1757 পৰা 1947 এটা টাইম লাইন বনাব অফ ইম্পৰ্টেণ্ট ইভেণ্টছ বাট তাতো এটা ব্ৰেক লগাই ল'ব মানে কিছুমান মানে গম পাব আপোনালোকে এইটো হিচাপত ট্ৰাই টু ক্ৰিয়েট চাৰ্টেইন ছেগমেণ্টছ উইদিন দ্যাট টাইম লাইন যেটো পলিটিক্যাল এক্সপানশনৰ এটা বেলেগকে বনালে ইকনমিক পলিচিৰ বেলেগকে বনালে সোশ্যাল পলিচিৰ বেলেগকে বনালে তেতিয়া কি হ'ব কম্পেৰিজনতো ভাল হ'ব কাৰণ জেনেৰেলি কুৱেশ্যন বিলাক কম্পেৰিজন টাইপ আহে ন যে সোশ্যাল পলিচি ডিউৰিং 18th century আৰু পিছলৈ কিয় ব্ৰিটিছৰ নহল সো সেই তেতিয়া সেই বস্তুটো কামত আহিব আপোনাৰ ফেক্টছখিনি মনত থাকিব এই এক্সাৰচাইজটো কিন্তু হিষ্ট্ৰীত কৰিব লাগে আৰু এইটো কেতিয়াও কপি নকৰিব বেলেগৰ বহুত কোনোবা মানে এইবিলাকতো পায় অনলাইন কিনি আজিকালি সব বস্তুৱে এভেইলেবল আছে বাট ট্ৰাই টু ডু ইট উইথ ইউৰ ওন হেণ্ড দেন আপোনাৰ মনত থাকিব লিখি লিখি এইটো এক্সাৰচাইজ কোনোবাই কৰিছে নেকি হিষ্ট্ৰীত আগতে ইট ডাজন্ট টেক মাচ অফ এ পল্লৱী সৰি ছাৰ হাত ভুলতে লাগি গৈছিলে চাহ খালে নাই আপুনি নাই ছাৰ একদম উঠিয়ে ঠিকে আছে মই ভাবিছিলো 5টা কিন্তু শুব অকমান টোপনিটো যোৱাটো দৰকাৰী ওকে সো আমি ট্ৰাইবেল ৰিভল্টছ পিজেন্ট ৰিভল্ট খিনি চালো এতিয়া ট্ৰাইবেল ৰিভল্টছ খিনি চাওঁ তাৰ আগতে চাৰ্টেইন কজেছ যিবিলাক কমন কজেছ আছিল সেইবিলাক চোৱাটো দৰকাৰী প্ৰথম যিটো একদম বেচিক কজ যে যিটো আমাৰ লেণ্ড ৰেভিনিউ সেটেলমেন্টতে সেইটো আহিছে সেইটো হৈছে দ্য আইডিয়া অফ কালেক্টিভ ওনাৰশ্বিপ ভাৰ্চেছ ইণ্ডিভিজুৱেল ওনাৰশ্বিপ বিকজ যিটো ৱে যিটো লেণ্ড সেটেলমেন্ট সিস্টেম ব্ৰিটিছে আনিছিলে that created individual ownership but we know tribals but the nature of land holdings in tribal area is collective ownership so it is a direct class that is a direct you can say point of contention আৰু এটো কেতিয়াবা আপোনালোকে এটো পাব পাৰে যে যেটো কালেক্টিভ ওনাৰশ্বিপ এটো এটা টার্ম আছে কোন কাটি রাইট বুলি কয় কোন কাটি রাইট মানে right of collectively owning land is called খুনকাটি right ঠিক আছে তাৰপিছত
next general cause of tribal revolt was the fact that it created British land settlement policies as well as British expansionist policies in railways, commercial farming, এইবিলাকৰ লগত কি আহি গ'ল, মিডলমেন আহি গ'ল ট্ৰাইবেল এৰিয়া বিলাকত। ডিক্কুজ বুলিও কৈছিলে, কোনটো গ্ৰুপে ডিক্কুজ বুলি কৈছিলে হেৰিও মিডলমেনছ বিলাকক? সান্থাল আছিল নেকি ন? Have you heard the term Dikku in modern India? D-I-K-U. Okay, we'll come to it. We'll know shortly. So, etu eta creation of middlemen was a reason. Tamane middleman creation mane ki? Their a nexus was created. Kenuka ta nexus create hol? Nexus to asile there was jamindars, there was money lender, there was contractor for doing government contracts, railway bilakor karone labor anibole. So ebilake ultimately your tribals were exploited that way. আপোনালোকে এইটো এপ্ৰিচিয়েট কৰিব পাৰিছে নে যে বিকজ ব্ৰিটিছৰ লেণ্ড সেটেলমেন্ট পলিচিটো অহাৰ কাৰণে মাটিৰ ক্ষেত্ৰত বা গাঁও বিলাকত মিডল মেনৰ ক্ৰিয়েচন হৈ গ'ল বেছিকে, তাৰ আগতে যে নাছিল, সেই কথাটো এপ্ৰিচিয়েট কৰিব পাৰিছে নাই? এইটো মুখস্থ কৰাৰ ফেক্ট নহয়, এইটো বুজাৰ কথা যে বিকজ লেণ্ড বিকেম এ সেলেবল কমোডিটি, বিকজ এগ্ৰিকালচাৰ ৱাজ মনিটাইজড, ইট ক্ৰিয়েটেড এ মাৰ্কেট ফৰ মিডল মেন ইন এগ্ৰিকালচাৰ। চ' এই বস্তুবিলাক আমি বিফোৰ 1790 সিমান দেখা নাপাওঁ, সিমান ইণ্টাৰভেনশ্যন নাছিলে, কিন্তু ব্ৰিটিছ ইণ্টাৰভেনশ্যন ইন লেণ্ড ৰেভিনিউ চিষ্টেম ক্ৰিয়েটেড দিছ টাইপ অফ হেৰি। ব্ৰিটিছৰ জাষ্টিফিকেশ্যনটো এনেকুৱা যে এইবিলাক আগৰ পৰাই আছিল, ন' ডাউট এটা স্কেলত আছিল, কাৰণ লেণ্ড ৰেভিনিউটো চ'ৰ্চ অফ ৰেভিনিউ আছিল গভৰ্ণমেণ্ট বা এনি চৰ্ট অফ কিংডমৰ কাৰণে, কিন্তু বস্তুটো সেইটো হিচাপত মনিটাইজ নাছিল, সেনেকুৱা কাইণ্ডতো লৈছিলে। ব্ৰিটিছেতো অকল কেছ চিনি পায়, সিহঁতে কি কৰিব ধান লৈ পেলাই। আগতে যদি আপুনি এনচিয়েণ্ট ইণ্ডিয়া মেডিয়েভেল ইণ্ডিয়া পঢ়ে তাতে গম পাব যে এইবিলাক মাৰাঠা টাইমতে দেখিছো যে there was always the provision of giving revenue in kind, তেতিয়াতো চব কেছত লাগিব ন, কেছ লাগিল you need cash to sell it, so you need certain people with cash, so banks to এইবিলাকতো নাই ফাইনেন্সিয়েল ইনক্লুজনৰ কথা তেতিয়া। So middlemen flourished, rural indebtedness flourished. মেইনছত যদি কোৱেশ্চন এটা আহে ৰুৰেল ডিষ্ট্ৰেছৰ ওপৰত, you should be able to address these areas কি কেনেকে কমাৰ্চিয়েলাইজেশ্যন অফ এগ্ৰিকালচাৰ বা ব্ৰিটিছ যিটো হিষ্টৰিকেল বেকগ্ৰাউণ্ডটো, ইটছ এ কলনিয়েল লেগেচি। আমাৰ ৰুৰেল ডিষ্ট্ৰেছ ইজ এ কলনিয়েল লেগেচি, হেৰি আৰু যিটো the fact that farmers are not able to have a sustainable lifestyle or a sustainable livelihood. There are elements of colonialism that are still existing. So appreciate this fact and use it wherever you can. Next, again, because of the nature of industrialization that British brought in, mainly led by railways, so it created something called beggary system. আপোনালোকে দেখিছে নে আমি যে Article 23 talks about কি prohibition of কি আছিলে? Article 23 কি কয়? exploitation. Yeah, no, that is কি আছিলে? ল্যাঙ্গুয়েজটো কি আছিলে? ল্যাঙ্গুয়েজটো কি আছিলে? Prohibition of beggar and forced labor, মনত আছে না? So এই বস্তুটো তেতিয়া কি কৰিছিলে যে ব্ৰিটেইনৰ ক'বাত বোলে প্লান্টেশন লাগিলে, ক'বাত কফি প্লান্টেশন, ক'বাত টি প্লান্টেশন, ক'বাত ৰেলৱে বনাব লাগিল, সো মানুহখিনি একদম পুৰা লোকেল কন্ট্ৰাক্টৰক দি পেলাই মাতাই পেলাই ফোৰ্সফুলি মানুহবিলাকক হেৰি কৰিছিল, বন্ডেড লেবাৰ বনাইছিল। সো ইট ক্ৰিয়েটেড এ সিস্টেম অফ বন্ডেড লেবাৰ। সো আমি কালি লাষ্ট ক্লাছতে আগতে আমি কৈছিলো যে ব্ৰিটিছে এটা ল পাছ কৰিছিল এন্টি স্লেভাৰী, স্লেভাৰী ৱাজ এবলিশড কালি, মনত আছে কৈছিলো। But slavery continued in other form. Slavery in the sense কি সিহঁতি যিটো বাহিৰলৈ ট্ৰান্সপোৰ্ট কৰা সেইবিলাক লৈ পেলাই চাগে অলপ হেৰি হৈছিল। But
মানে এইটো হৈছে কি মানে বেগাৰী চিষ্টেম মানে পুৰা কমপ্লিট এনেকুৱা নহয় যে মানে ইউ উইল নট বি পেইড এনিথিং বাট দেট এমাউন্ট ৱাজ ভেৰি মিনিস্কিউল এতিয়া আজিকালি এইটো কনটেক্সট আমাৰ মডাৰ্ণ স্লেভাৰী হেভ ইউ হাৰ্ড এবাউট দ্য টাৰ্ম মডাৰ্ণ স্লেভাৰী আমাৰ কোভিডৰ পিছত এই টাৰ্মটো বহুত পেপাৰ পত্ৰ আহিছিলে মডাৰ্ণ স্লেভাৰী কথাটো কিয় আহিছিলে বিকজ employment opportunities were not there too much so people were willing to do certain works at very nominal salaries or very nominal wages so etu mane there is some form of a modern slavery tar pisot ইয়াৰ বাহিৰেও another general cause is that intoxicants they have a cultural role in the life of tribals you know preparation of certain local alcohols এইবিলাকৰ এটা কালচাৰেল ৰোল আছে এটালকৰ কিন্তু ব্ৰিটিছে সেইবিলাকৰ ওপৰত ট্যাক্স লগাইছিল so tax on intoxicants তাৰপিছত আমাৰ নৰ্থ ইষ্টতো আমি দেখা পাওঁ বা বেলেগতো আছে যে ঝুম কাল্টিভেশ্যন এতিয়া আমি বুজি পাইছো যে ঝুম কাল্টিভেশ্যনটো ইকোলজিক্যালি ডিজাস্ট্ৰাছ sorry so ecologically ঝুম cultivation is a disaster but at that time মানে আমি কৈছো যে ধৰক 1850s 60s হেতু সময়তো ইকোলজিক্যাল ডিজাস্টার ৰেলৱেৰ পৰা বেছি হ'ব ন ৰেলৱে ষ্টিম ইঞ্জিন এইবিলাক কৰি পেলাই তো বেছি হ'ব সময়তো আন্ডাৰষ্টেণ্ডিং আছিল ক্লাইমেট চেঞ্জ বা এইবিলাক কথা লৈ পেলাই তো একো ইমান প্ৰবলেমে নাছিলে ন কিন্তু তেতিয়া মানে ঝুম কাল্টিভেশ্যন বেন কৰাৰ উদ্দেশ্যটো অবভিয়াছলি ইকোলজিক্যাল নহয় এই সময়ত প্ৰবলেম মানে ঝুম কাল্টিভেশ্যন মানে কি জানেনে যে আপুনি এটা জায়গাত খেতি কৰিলে খিনি তাৰপিছত জ্বলাই দিলে এইফালে গ'ল so ultimately মানে you tried to or you had interest in a larger amount of land Britain wanted to confine British officials wanted to confine you so tribals বিলাকৰ এইবিলাক প্ৰেক্টিছ এৰি বন্ধ কৰিছিল আৰু এটা কথা কওঁ ব্ৰিটেইনে ট্ৰাইবেল এৰিয়াজ বিলাকত কি ইন্টাৰেষ্ট আছিল কিয় আহিছিল what was the interest of British peoples in tribal areas raw materials raw material and মানে conversion religious conversion কাৰণ সেই proselytizing tendency to 1813 পৰা দেখো আমি যে there was a conscious effort on part of Britain to মানে make or convert মানে এটা সেকশনে আহিছিল পুৰা মানে for proselytizing টাৰ্মটো বুজি পায় নে Christian missionaries বিলাক স্পেশালি নৰ্থ ইষ্ট ইণ্ডিয়া উৰিষ্যা ছত্তীশগড় ট্ৰাইবেলছ বিলাকৰ মাজত এইটো বহুত বেছি মানে হেনেকে খ্ৰীষ্টিয়ান হল নহলে ন আমাৰ ইয়াত ক'ৰ খ্ৰীষ্টিয়ান হল so এইবিলাক কাৰণে এইবিলাক ফেক্টৰ contributed to the dissentment among the tribals ঠিক আছে so আমি আকৌ এবাৰ মানে ৰিভাইজ মানে ৰিকল কৰিলে মানে let's go through the points that we have discussed collective ownership যেটো খুনকাটি system মানে your collective ownership will be affected because land became a individual owned based property বা property based মানে idea of land came তাৰপিছত এটোটো আমি এতিয়াও দেখো ন এতিয়াও ট্ৰাইবেল ল্যান্ডস বিলাক কালেক্টিভলি ওন্ড হয় আমি মেঘালয় সাগৰলৈ গলে বা নাগালেণ্ড সাগৰলৈ এতিয়াও ট্ৰাইবেল কালেক্টিভ যেটো মানে গাঁৱৰ হেৰিটো ওনাৰশিপটো আজিকালি no doubt individual হেৰিটো আহিছে but still general theme is collective ownership তাৰপিছত creation of middleman bakery system and এই টাইপৰ activities tax on হেৰি আৰু এইটো কথাটো মই দিব লাগিছিলে যে activities of Christian missionaries this was also a cause of resentment এনেকুৱা নহয় যে সবে accept কৰি লৈছিল মানে Christian missionaries বিলাকক with open arms no doubt they actually tried to actually fulfill certain needs which was not being fulfilled by the existing society of that time মানে মানুহৰ মানে educationৰ ক্ষেত্ৰত they played a leading role you have to say যে মানে Christian missionaries নাহিলে কি জানি নাগাজ বা কুকিজ বিলাকৰ ক্ষেত্ৰতো এতিয়াও মানে বহুত বেছি বেকৱাৰ্ডনেছ আছে বা নাগাজ বিলাক যে ইমান মানে হেৰি হৈ গ'ল এডভান্স হ'ল এডুকেশ্যন আমি দেখোঁ আও আংগামী
জেমে ৰংমে এইবিলাক আছেতো ভাল ভাল IAS IPS অফিচাৰ আছে so one of the important role was the role of educational institutes promoted by Christian missionaries এটোটো পজিটিভ ইম্প্যাক্ট আছে in terms of educational attainment they played an important role etia ami going specific to certain revolts certain tribal revolts which had come major tribal revolts মই বিচাৰো আপোনালোকে ট্ৰাইবেল ৰিভল্ট মনত থাকাটো থাকিলে কিন্তু মানে এই তিনটা বস্তু যে লিংক যে ব্ৰিটিছ কলনিয়েল পলিচিৰ যেটো কনসিকুৱেন্স আৰু the causes of peasant and causes of tribal revolt এই বস্তুটো এটা জায়গাত মাইন্ড মেপ এটা বনাই লব তেতিয়া গোটেই মানে ইন্ডিয়ান মানে যেটো ৰেসপন্স মানে আমাৰ যেটো ন্যাশনাল মুভমেন্টৰ ৰেসপন্সটো বাদ দি বাকি যেটো ৰেসপন্স মানে আমাৰ অকল আমি 1885 পৰাইতো আমি অকল ব্ৰিটিছক অপোজ কৰা নাই আমিতো we have started from Sanyasi rebellion and তাৰ আগতো কিছুমান জায়গা হৈছিল মিলিটাৰী হেৰিটো যাম আমি মিলিটাৰী যিখিনি মিউটিনি হৈছিল other than 1857 সেইবিলাকতো যাম সো এইবিলাকৰ কাৰণবিলাক মানে ব্ৰিটিছ পলিচিজ সো সেই বস্তুটো বুজাটো বহুত দৰকাৰী মনত ৰাখিব লাগিব এইবিলাক পৰীক্ষাত এটাই কামত আহিব মানে আমাৰ প্ৰিপাৰেচনত কিছুমান বস্তু থাকে কি আমি একচুয়ালি মানে কোনবিলাক বস্তু বহুত বেছি মনত ৰাখিবলৈ দৰকাৰী এই বস্তুখিনি সেগ্ৰিগেট কৰি লওঁতে বহুত দৰকাৰী নহলে আমি বহুত আননেসেসাৰী বস্তু মনত ৰাখি থাকো বহুত আননেসেসাৰী বস্তু ব্ৰেইনত সোমাই থাকো ব্ৰেইনৰ কেপাসিটিটো লিমিটেড মানে কি ভাবিছে কিমান থাকিব ব্ৰেইনত বস্তু এটা সময়লে এটা ওলাই যায় ইউ একসেপ্ট ইউৰ লিমিটেশন এন্ড দেন বেসড অন দ্যাট নিজৰ মানে যিটোত কৰিলে আমি নিজৰ ব্ৰেইনটো ইউজ কৰি সেই কামখিনি সলভ কৰিব পাৰো সো এনেকুৱা বস্তুবিলাকক ধৰি ৰাখিব বেছি বাকি এতিয়াতো এইবিলাক প্ৰিলিমছৰ আগত পঢ়া বস্তু যিখিনি আমি ফেকচুৱেল বস্তু এতিয়া পঢ়িম লাইক প্ৰথম ইম্পৰ্টেন্ট ৰিভল্ট পালামাও ৰিভল্ট 1790 Palamu is in right now it is in Jharkhand that time it was in Bihar so again local tribals they rose against the exploitation of zamindars so middlemen so আৰু সেই সময়টো মানে your administration and everything was in support of the landed class or the so called bulwarks of British so এটো হিমাটো জানি লল পালামু 1790 ৰিজনটো এটো মানে জেগাটো আৰু কাৰণটো এটো গ্ৰিভেন্স against জামিনদাৰ্স সো আমি যেটো কালি প্ৰেজেন্টত পঢ়িছিলো যে লোকেলাইজড হয় মানে ইস্যুজ বিলাক ৰিজনাল ইস্যুজ হয় সেই বস্তুটো দ্যাট নেচাৰ ইজ অলসো ৰিফ্লেক্টেড হিয়াৰ তাৰপিছত কোল ৰিভল্ট আচ্ছা আপোনালোকে মানে ট্ৰাইবেল ৰিভল্ট আমাৰ যিখিনি জেগাত কনসেন্ট্ৰেটেড আছিলে মেইনলি ইট ওয়াজ ইন ছোটা নাগপুৰ বেল্ট ডু ইউ নো হোৱেৰ ইজ ছোটা নাগপুৰ বেল্ট ছোটা নাগপুৰ এৰিয়াটো জানেনে ইণ্ডিয়াৰ ক'ত আছে let me show you এইটো ৰিজন গম পাইছে না this is the reason of ছোটা নাগপুৰ so ইয়াতে কি আছে এইফালে ধৰক আপোনাৰ ৰাইট সাইডে ৰাইট এক্সট্ৰিমত আপোনাৰ মালদা গ্যাপ বা এই কি আছিল ৰাজমহল হিলস এইবিলাক আছে আৰু এইফালে ছত্তীশগড়ৰ মানে ইষ্টাৰ্ণ পাৰ্টটো আছে সো এইবিলাকটো পুৰা মিনাৰেল ৰিচ ৰিজন বা হিলস অবভিয়াসলি মিনাৰেল হিলসটো পিছত আহে আগতে দেয়াৰ ফৰেষ্টেড এৰিয়াজ সো ফৰেষ্টেড এৰিয়াতে ট্ৰাইবেলছ থাকে
সো নেচাৰেলি আমি দেখা পাম আমাৰ ট্ৰাইবেল ৰিভলছ বিলাক মেক্সিমাম এটু জিকাত আছে তাৰপিছত কিছুমান আপোনাৰ এই ৱেষ্টাৰ্ণ ঘাটছৰ এৰিয়াটোত আছে এইফালে এইটো চাইডে ইয়াত ড্ৰ কৰিব পৰা নাই মানে ৱেষ্টাৰ্ণ ঘাটছ এৰিয়াটোত ৱেষ্ট কোষ্টত আৰু কিছুমান আমাৰ নৰ্থ ইষ্টত কনচেন্ট্ৰেটেড আছে আমি ট্ৰাইবেল ৰিভল্ট কেতিয়াও চেন্ট্ৰেল ইণ্ডিয়াত দেখা নাপাওঁ মানে নৰ্থ ইণ্ডিয়াত দেখা নাপাওঁ সেইটো কাৰণ নৰ্থ ইণ্ডিয়াত সেইটো লেভেলত ফৰেষ্টে নাই উত্তৰাখণ্ডত আছে অলপ চলপ কিন্তু সেইটো মানে স্কেল অফ অপাৰেশ্যনছ উইল নেভাৰ বি similar to what is happening. Chota Nagpur to Bombay is not it. I know apalake jane hai, but still I'm trying to take your brain to that area. So coal tribals of Chota Nagpur area again, period 1822, and it was again main reasons were basically tax on intoxicants. But yet মানে কিবা রাইস বিয়ার এটা হেৰি কৰে হাৰিয়া বুলি পেলাই আৰু তাৰপিছত opium coercive opium production so এইবিলাক these were factors which led them to fight or rise in revolt. It was led by Sindrai monkey and Bindrai monkey. এইবিলাক এইটো জেগাৰ পৰাই অহা মানুহ আছিল আমাৰ এতিয়া চাহ বাগান আপোনালোকে মাজতে শুনিছিলে এই যে এৱাৰ্ড পাইছিল কি মাংকি আছিলে অসমৰ যে কিবা হেৰি বজাইছে এইবিলাক কি মাংকি আছিলে নামটো দুলাল আছিলে স্যাৰ দুলাল মাংকি পাইছিল যে এইবিলাক তেওঁলোকৰ অৰিজিনটো দেখিছে কোন জেগাৰ so এই মানে ট্ৰান্সলোকেশন অফ পপুলেশন এন্ড এইবিলাক বস্তু ইম্প্যাক্ট অফ ব্ৰিটিছ ৰুলে হয় দুলাল মাংকি পাইছিলে মাজতে হেৰিত এইফালে তিনচুকীয়া ফালে নেকি হেৰিয়তো গাইছিল না পাপনৰ লগত কিবা এটা কোক ষ্টুডিঅ'ত গান এটা গাইছিল তাৰপিছত নেক্সট বিগ ৰিভল্ট পালামু কোল এইকেইটা আগৰ ফেজৰ মানে অকমান সিগনিফিকেন্ট ৰিভল্ট হয় জাস্ট মানে টাইম পিৰিয়ডটো মনত কৰিব কাৰণবিলাকটো ইউ ক্যান পুট দেম according to that scenario মানে কোনটো নহয়টো গম পালে তো কি হয় গম পালে you can eliminate. Third important revolt is Santhal revolt. Time period was 1855 to 57. Area affected was obviously Chota Nagpur area, and you can say Bihar or to Bhagalpur region as well. Bhagalpur to Rajmahal Hills. Rajmahal Hills to Chhattisgarh fale hoy no? Geography map ot swa nai. Chhattisgarh fale hoy no Rajmahal Hills to. Amar ekhini Eastern India important hills bilang. এই চান্সটা চাই ললে ভাল হয় Chota Nagpur এখানে Bhagelkhand এফালে বুন্দেলখণ্ড South Bihar plains এইখিনি নাই মেপ হিলছ খিনি প্ৰপাৰ হেৰি মেপতহে আছে আমাৰ ফিজিক্যাল মেপ বিলাকতহে আছে পাম ইয়াত কোৱাত বিচাৰিলে ইম্পৰ্টেন্ট হিলছ বিলাক একবাৰ চোৱাটো দৰকাৰী আমি এইটো এক্সাৰসাইজ কৰিম দিয়ক ইম্পৰ্টেন্ট হিলছ ইম্পৰ্টেন্ট ৰিভাৰ্ছ আমি মেপ ষ্টাডি কৰিম অলপ পিছত মনত ৰাখিব এইটো কৰিব লাগিব এইটো ষ্টাডিটো
So, Bhagalpur to Rajmahal Hills. That was the area affected. Main issue was basically outsiders, say jamindars and moneylenders. They started to deceitfully grab lands, grab their lands. আপোনালোকে এটা কথা মন কৰিছেনে, এই সময়ৰ যিবিলাক ট্ৰাইবেল ইছ্যুজ বিলাক প্ৰব্লেমছ যিবিলাক আছে, আমাৰ 5th schedule 6th schedule সেইবিলাক বস্তু এড্ৰেছ কৰিবলৈ চাওঁ। Can you connect it? লিংকটো পাইছেনে বিচাৰি? 5th schedule 6th schedule যিখিনি প্ৰটেকশ্যনৰ কথা কয়, যে লেণ্ড ৰাইটছৰ ক্ষেত্ৰত, আউটচাইডাৰৰ ক্ষেত্ৰত, এইবিলাক বস্তুৱে 5th schedule 6th schedule আছে। So it's all organically connected. একো বস্তুৱে চিলেবাছটোত আমাৰ মানে হেৰি নহয়, ওপৰৰ পৰা ক'বাৰ পৰা অহা বস্তু নহয়। So that is, we are understanding India basically. Civil service preparation is about understanding your country. Actually সেইটো হিচাপত পঢ়িব লাগে, মানে এফালে আপুনি ট্ৰাইবেল ৰিভল্ট বা ট্ৰাইবেল ইছ্যুজ বিলাক পঢ়িলে তাৰপৰা 5th schedule 6th schedule তেতিয়া পঢ়ক। ওকে, তেতিয়া আপুনি এপ্ৰিচিয়েট বেটাৰ কৰিব। ওকে, এইখিনি প্ৰব্লেম আছে কাৰণে আমি বস্তু এনেকে এড্ৰেছ কৰিব চেষ্টা কৰিছো। আছে নাই, এটা ক্ৰনলজিত পঢ়াতকে বস্তুটোৰ এৰিয়াজ বিলাক তেনেকে পঢ়িব লাগে। তেনেকে আমাৰ নেশ্যনেল মুভমেণ্টটো পঢ়োতে ধৰক আপুনি ফাণ্ডামেণ্টেল DPSP খিনি পঢ়িলে ওকে, মানুহক এইবিলাক বস্তু এইটো কাৰণে দৰকাৰ, কাৰণ এইবিলাক ব্ৰিটিছ ৰুলৰ সময়ত নাছিল। এটলিষ্ট এতিয়া ভাবক, সেই বস্তুবিলাক তেনেকে ভাবক। নহলে কি হয়, বস্তুবিলাক কি হয়, আমাৰ অকল ফেক্টছ টাইপ লাগেতো। We just try to remember the facts, or মানে এসোপা বস্তু আহি গৈছে সেইটো কাৰণে নহয়। We are creating a country. মানে নিজকে আপুনি ভাবি লওক যে আপোনালোকে কনষ্টিটিউয়েণ্ট এছেম্বলিৰ মেম্বাৰ হয়, যে আপোনালোকে কনষ্টিটিউশ্যন এখন বনাব লাগে। So সেই হিচাপত you have to know your country. You have to understand your history, your geography, your economy. তেনেকে তেতিয়াহে আপুনি কৰিব পাৰিব। আচ্ছা, তাৰপিছত আহিলে আপোনাৰ অবভিয়াছলি ৰেলৱে কনষ্ট্ৰাকশ্যন ৱাজ ওৱান অফ দ্য ৰিজনছ। আপুনি এতিয়া চব বস্তুৱে আমি অলৰেডি পঢ়া ৰিজন কেইটাই ইছ্যু আছিলে এইবিলাকত। চ' ৰেলৱে কনষ্ট্ৰাকশ্যনে কি লিড কৰিব, লিডিং টু বেগাৰ, মানে ফ'ৰ্চ লেভাৰ কৰিছিল টু কনষ্ট্ৰাক্ট ৰেলৱেজ, ডেট ৱাজ দ্য ৰিজন। চ' এইটোত ইম্পৰ্টেণ্ট লিডাৰ্ছ, টু মেইন লিডাৰ্ছ এছ'চিয়েটেড উইথ সান্থাল ৰিভল্ট ৱাজ সিধু এণ্ড কানু। এই নামকেইটাতো শুনিছে চাগে। আৰু ইয়াতে প্ৰথম আউটচাইডাৰ্ছ বিলাকক, মানি লেণ্ডাৰ্ছ এণ্ড আউটচাইডাৰ্ছ বিলাকক সান্থালছ বিলাকে কৈছিলে they were ডিকুজ। So it was severely suppressed. Martial law was imposed in the area, and there was a lot of bloodshed. But এনেকুৱা নহয় যে একো মানে ৰিভল্টৰ মানে অৰ্থলে গ'ল, এনেকুৱা নহয়। এটলিষ্ট মানে there was some change in administration in the ground in the form of creation of a separate district called Santhal Pargana. আগতে যে ব্ৰিটিছ পিৰিয়ডত পাৰগানা শব্দটো থাকে, that is a district within an administration. So Santhal Pargana was created. So this is the important, these are some certain important issues regarding Santhal rebellion. এই সিদ্ধু কানু এইবিলাকতো শুনিছে চাগে ন? গুড। কি কৈছে, শুনা নাই। Can't hear you. Can't hear you. শুনা পোৱা নাই। Can't hear you, sorry. Santhal Pargana, Santhal Pargana create হৈছিল। সান্থাল সকলে কৰিছিলে, yes,
Sidhu and Kanu also mainly it has video high level. তাৰপিছত next important travel level to কি নম্বৰ হ'ল 3 নম্বৰ 4 নম্বৰত আহিলে আমাৰ there was just মোৰ নামটো মনত ৰাখিব ৰাম্পা ৰিভল্ট তাতে এছ'চিয়েটেড মানে এইটো again আন্ধ্ৰ প্ৰদেশৰ যিবিলাক হিলছ ন আমাৰ লাল্লা মাল্লা হিলছ শ্ৰী সাইলাম হিলছ এইবিলাক আন্ধ্ৰ প্ৰদেশৰ ফালত থকা হিলছ so তাতে কিছুমান কোণ্ডা ডোৰা ট্ৰাইবছ আছিল কোণ্ডা ডোৰা ট্ৰাইবছ বিলাকে কৰিছিল আৰু again this was relating to their rights on land তাৰপিছত তাতে টিম্বাৰ এইবিলাক ব্ৰিটিছে এক্সপ্লইট কৰিছিল কৈছে ব্ৰিটিছৰ ইন্টাৰেষ্টটো আছিল on natural resources of tribal region so this was one of the important things তাৰপিছত next important revolt is Munda revolt famous for Birsa Munda time period 1899 to 1900 around at the turn of century it happened তেওঁলোকে এটা টার্ম ইউজ কৰিছিল for the revolt it was called উলগুলন মানে সন্থাল লিখি নাহিব এইটো মুন্ডা ৰিভল্ট হা উলগুলন or the great upheaval Munda revolt, great upheaval, Ulgulan, Birsa Munda. Main causes, মানে বহুত কজে আছিলে বাট মেইন টু যেটো খুনকাটি ৰাইট কালেক্টিভ ওনাৰশিপ টু ডিসৰিগাৰ্ড কৰাৰ এটো এটা মেজৰ ফেক্টৰ the bonded labor বেকাৰ এইবিলাক আৰু যিবিলাক অলৰেডি আমি পঢ়িছো মেইনলি ইয়াত the issue was about খুনকাটি ৰাইটস খুনকাটি ৰাইটস মানে কি কালেক্টিভ ওনাৰশিপ and interestingly the revolt did not start violent initially. In fact, like I said, with reference to court, I think they started taking legal remedies initially. Even they approached Christian missionaries. But when nothing materialized, then it was a bloody battle and it was ruthlessly suppressed by the British. Consequence, Chota Nagpur Tenancy Act এখন পাস কৰিলে 1908 and it had certain elements of protection for the tribals but obviously সিহঁতৰ main aim বিলাক ক'ত fulfill কৰিব যে basic মানে সিহঁতি তেওঁলোকৰ যেটো idea of how they want their area to be governed that is totally against the idea of colonialism হেতু idea কেতিয়াও sustain কৰিব নোৱাৰে so ব্ৰিটিছানো কিমান তো তেওঁলোকৰ সাকসেস তেতিয়া হ'ব যেতিয়া টোটালি ব্ৰিটিছ rule গুছি যাব তো মানে আমি এটা কম যে এটা ট্ৰাইবেল এৰিয়া should be administered lightly এটা আমরা কেতিয়াবা পেপাৰ পত্ৰ পাই lightly আমি administer কৰিব এজন মানুহ আছিল যোনে নেহৰুক এডভাইস কৰিছিল নেকি ৰিগাৰ্ডিং ইণ্ডিয়াছ ট্ৰাইবেল পলিচি হি মানে এন্থ্ৰোপলজিষ্ট আছিল মানে obviously certain elements were okay but issues আছিল তেওঁৰ হেৰিবিলাক লৈ পেলাই do you know who I am talking about Nehrur tribal policy to direct কৰা কোনজন মানুহ আছে ভেৰিয়াৰ এলুইনৰ নাম শুনা নাই ভেৰিয়াৰ এলুইন ভেৰিয়াৰ এলুইন এটা মনত পৰিছে
Yes, sir. Sorry. By the way, বাকি সাবজেক্ট বিলাক পঢ়া কেনেকুৱা হৈছে আপোনাৰ? How is it going? অসম মানে মোটামুটি কুৱেশ্যনছ কৰি আছে ন? এতিয়াতো ডেইলি আপোনালোকে এটলিষ্ট মানে 70, 80, 100 মান কুৱেশ্যনছ ডেইলি চাই থাকক। আছামৰ পৰাতো 30-35টা মান আহিব। আৰু মই সেই হেৰিখন কৰিম, ইকনমিক চাৰ্ভেত কি কি বস্তু আছে সেইখিনি পিছৰ পিছৰি কৰিম, সেনেকুৱা এলিমেণ্ট বিলাক। কিন্তু হিষ্ট্ৰী যিটো হয় ৰাইট ফ্ৰম মহিৰংগ দানৱৰ পৰা আৰম্ভ কৰি ৰাইট টিল ফেমাছ ৰিভল্ট এটা হৈছিল ন, কাৰ কোন আছিলে? গদাধৰ সিংহ নে? গদাধৰ সিংহ নহয়, ব্ৰিটিছৰ এগেইনষ্টত কোনে উঠিছিলে? গুমধৰ কোঁৱৰ, চৰি। গুমধৰ কোঁৱৰলৈকে এইখিনি তাৰপিছত ফ্ৰীডম মুভমেণ্টৰ খিনিও ইম্পৰ্টেণ্ট হয় অভিয়াছলি, অৰ্গেনাইজেশ্যনছ বিলাক। অসমীয়া ভাষা উন্নতি সাধিনী সভা, কিবা কিবি একেখিনি মানুহে ঘূৰি থাকে চবতে। আচ্ছা, ইয়াৰ বাহিৰেও কেইটামান ইম্পৰ্টেণ্ট ৰিভল্ট আছিলে আপোনাৰ পাগলপন্থীজ মেইনলি হাজংছ এণ্ড গাৰো ট্ৰাইবছ। আমাৰ যে এই বাংলাদেশত আছে, কি হিলছ কয়, সেইবিলাক মানুহ আছিলে বেছিকে। বাংলাদেশৰ কোনকেইটা পাহাৰত আছিলে এতিয়া বাংলাদেশত আছে এক্সিষ্টিং? হাজংছ এণ্ড চাকমাছ বিলাকো তাৰ পৰা আহিছিলে বহুত। হাজংছ, গাৰোজ, তাতে যেতিয়া এটা ডাঙৰ হাইডেল প্ৰজেক্ট এটা কৰিছিল তেতিয়া মানুহ বহুত হেৰি কৰিছে। থিতাং হিল ট্ৰেক শুনা নাই? তাতে কাপ্তাই বুলি ডেম প্ৰজেক্ট এটা হৈছিলে। তেতিয়া that led to massive eviction of Chakmas, Hajongs, Garos in the 1960s. তাৰপিছত আমাৰ 1831 to 33 Khasi rebellion led by Tirot Singh. What was the chief concern? Begari system. বেগাৰী চিষ্টেম মানে যিটো ৰেলৱে লাইন বনাই আছিলে সেই সময়ত ফ্ৰম আছাম টু মানে ইষ্ট বেংগল, সেইটো লৈ পেলাই মানে 1837ত এটা ৰিভল্ট হৈছিলে বাই খণ্ড ট্ৰাইব অফ ছোটানাগপুৰ এৰিয়া। তাৰে যিজন লিডাৰ কেতিয়াবা নিউজত আহে, চক্ৰ বিচয়ী, নামটো শুনিছে নাই? Have you heard of his name?
আমি এতিয়া 20th century কিছুমান ট্ৰাইবেল ৰিভল্ট চাওঁ বিকজ মেইন ডিফাৰেন্সটো হ'ব যে 20th century লে নেশ্যনেল মুভমেণ্ট চলি আছিল চ' মেথডছ বিলাক আৰু তেওঁলোকৰ মানে ভিজন অৰ দেয়াৰ idea of a revolt that changed a little bit. Obviously, Gandhian methods also they started adopting, like satyagraha, non-violence. And they were also motivated by revolutionary activities. Revolutionaries, militant revolutionaries, the planned assassination. They took inspiration from those activities. এইটো পিৰিয়ডত আমি দুটা ইম্পৰ্টেণ্ট ৰিভল্ট চাম দুটা ইম্পৰ্টেণ্ট এক্টিভিটি চাম এটা আছিল টানা ভাগাত এইটো টানা ভাগাত মুভমেণ্ট হৈছিলে আপোনাৰ হেৰিয়ত বেংগল in 1910-11 মানে পোষ্ট স্বদেশী বয়কট মুভমেণ্ট হেৰি হোৱাৰ পিছত লিডাৰ এজন আছিল যাত্ৰা ভগত আৰু কাৰণ আছিলে exploitation by British Jamidars, religious reforms among tribals এইবিলাক আৰু they were inspired by Gandhian ideals but they started doing certain Gandhian based method মানে Gandhian methods start কৰিলে but later on it turned violent and it was suppressed. No, মানে যেতিয়া কিবা এটা movement violent হৈ যায় it becomes easy for the government to suppress it. Non-violent this was the best thing. আৰু you have to তাৰপিছত next important is Rampa rebellion 1922-23 Rampa to মানে আটাইতকৈ মানে best example হয় it was মানে continuously they were fighting started after the failure of non-cooperation movement non-cooperation movement যেতিয়া হৈছিল মানুহে ইণ্ডিয়ান মানুহবিলাকে মানে হেৰি হৈ গৈছে বহুত আশাবাদী আছিলে non-cooperationৰ তিনিটা উদ্দেশ্য আছিলে ন পাঞ্জাবৰ মানে জালিয়ানৱালা বাগ ৰংটো ঠিক কৰা খিলাফত ৰংটো ঠিক কৰা আৰু স্বৰাজ ইন 1 year so people were like activated they thought কি হ'ব গৈ আছে আমি সঁচাকে ইণ্ডিপেণ্ডেন্ট হৈ যাম নেকি এনেকুৱা টাইপ মহাত্মা গান্ধী আহি পেলাই এনেকে ক'লে ভাষণ চাখন দিলে যে এনেকুৱা লাগে যে হ'বেই ব্ৰিটিছ যাবই এতিয়া so মানুহবিলাক হাইলি এক্টিভেটেড হৈ যেতিয়া ফুচকে বন্ধ হৈ থাকিলে after the event of Chori Chora and because Gandhi knew people were not ready for it but company হেনেকে কৰিব লাগিব so হেতুৰ কনসিকুৱেন্সত আমি মডাৰ্ণ ইণ্ডিয়াটো পঢ়িবলৈ পাওঁ তাৰ পিছত ভাইলেন্ট এক্টিভিটিজ কিছুমানো আহিছিল আৰু ট্ৰাইবেলছ বিলাকৰ ক্ষেত্ৰত এটো ৰাম্পা ৰেবেলিয়ন হিচাপে দেখা পাওঁ মাজতে নিউজত আছিলে কিয় আছিলে কওকচোন it was in news very recently মানে last 1-2 years পাৰিব স্যার এনসিএম টো নিউজত আছিলে কথা উঠিছে এনচিএম নন কপাৰেশন মুভমেন্ট টো নিউজত থকা কথা উঠিছে নহয় ৰাম্পা ৰেবেলিয়ন 100 years old কাৰণে নেকি নহয় কিয় আৰ চোৱা নাই তাতে যে দেখায় দুটা ফাইটাৰ কোমাৰাম ভীম এনটিআৰে যিটো ৰোল কৰিছে that is inspired from the freedom fighter কোমাৰাম ভীম এইটো যিটো হেৰিয়ে কৰিছে এইটো ৰামচৰণে কৰাটো কি হয় বহুতেতো ভাবিছিল ৰামৰ হেৰি কৰিছে বুলি নহয় আলুৰি সীতাৰাম ৰাজু real freedom fighters he was
he was the leader basically. Under his leadership it came. So Potomote, they started adopting Gandhian means as Sitaram Raju was inspired by both Gandhi as well as violent means. So he did both. So that is how things were. মানে ভগৱান ৰামৰ যিটো অৱতাৰ হয় সেইটো কল্কি অৱতাৰ বুলি নকয় জানো? নকয়, কি কয়? কল্কি অৱতাৰ কয় ন ৰামৰ হেৰিটো? আছে স্যার এটা ডেস্ট্রয়ার। Vishnu. So তাতো he projected himself or projected the idea that their Kalki avatar will come soon, so you fight. So এনেকুৱা mystical notions হওক বা believe in certain godly powers এইবিলাকে তেওঁলোকক activate কৰিছিল। এতিয়াও আমাৰ এনেকুৱা হয়, মানুহে ভাবে বা এইবিলাকো ফেক্টৰ হ'ব যে ছুপাৰ পাৱাৰ আহি পেলাই কিবা হৈ যাব, এনেকুৱা টাইপ assumptionটো মানুহৰ থাকেই ন। Those instincts are encouraged by movies like Avengers and all na. Super power আহিব মানুহৰ। তাৰপিছত তো এইটো গম পালে ন, এইটো ৰিভল্টটো সেইটোৱে। আলুৰি সীতাৰাম ৰাজু নামটো মনত ৰাখিব। ৰাম্পা ৰিভেলিয়ন 1922 in the region of Telangana, Andhra Pradesh এইটো এৰিয়াত। মধ্যপ্ৰদেশৰ ভিল চিল এইবিলাক ট্ৰাইব আছে ন, মহাৰাষ্ট্ৰ মধ্যপ্ৰদেশ ৱেষ্টাৰ্ণ ইণ্ডিয়া ফালেও সেনেকে কিছুমান হৈছিলে, এইবিলাক মেইন। তাৰপৰা আমাৰ নৰ্থ ইষ্টৰ এটা মণিপুৰত এটা ইম্পৰ্টেণ্ট এক্টিভিটি হৈছিলে, জালিয়ানৱালা মুভমেণ্ট বুলি, নাগালেণ্ড মুভমেণ্ট হয় জালিয়ানৱালা মুভমেণ্ট। তাৰে ইম্পৰ্টেণ্ট পাৰ্চনেলিটি আছিলে যাদোনাং। ই অৰিজিনেলি এজন ব্ৰিটিছ চলজাৰ আছিলে যাদোনাং। তাৰপিছত he was later arrested and hanged, but this movement was continued in Gandhian form by a famous lady. Can you name her? রানী গাইডিনিলো নেকি স্যার? Yes. Rani Gaidinliu. Yes. This is enough. Now coming to the revolt of 1857. Was it the first revolt by sepoys or was it the first sepoy mutiny? No, there has been sepoy mutinies before. In fact, Prothom sepoy mutiny বুলি ক'লে it is 1764 ওতে, when Buxar was occupied, সেইটো সময়তে কৰিছিল। Buxar অকুপাই কৰা ব্ৰিটিছ মিলিটাৰী কমাণ্ডাৰজনৰ নাম কি আছিলে? Battle of Buxar, there was a famous military commander, Hector Munro নাম শুনিছেনে? Hector Munro. So the soldiers they revolted against Munro in this. Okay, 1764 was the first. Another important movement was the 1806 Vellore mutiny. Actually কি হৈছিলে, টিপু সুলতানৰ যিকেইটা deposed sons, they instigated this revolt. So that is how it was instigated. Tipu's sons were involved, but it was later. It could not take much ground. আচ্ছা, আমি যেতিয়া revolt of 1857 বুলি কওঁ, আমি I hope you know that to appreciate the true nature of revolt, you have to name it
For your understanding, you have to name it as a Sepoy mutiny and as well as a civil uprising. Civil uprising or key element thakibo. Your deposed rajas, peasants, tarpra, zamindars, tarpra, artists, baki other civil elements are these were affected. So ebilakeo participate korisil, anuko participate korisil, anuko participate korisil. Atar logote CPO ase. So ami etia jeto cause to kole Greece cartages ebilak loi pelai se hetu immediate cause. So yar cause boli kole ami gute colonialism or consequence bilak kole japo lage. So important causes boli kole obviously why the rajas were agitated or aggrieved at the doctrine of lapse. তাৰপিছত এই যে annexations বিলাক কৰিছিল awards সামাজ এইবিলাক লৈ পেলাই তাৰপিছত যদিও permanent settlement created or it created the opportunity for jamindars to raise some money without actually working in the field, but it also disposes them of their lands. So বহুত জায়গাত আমি দেখা পাওঁ কুঁৱৰ সিং বিহাৰত, he was a jamindar, so he fought because his lands were taken away. So many jamindars, many intermediaries, they were also affected by the changed policies of the British. Baki we know how the economic policies of Britain, like their trade policy, their revenue policy, affect already জানোৱে. So এইবিলাকৰ কাৰণে আমি ক'ব পাৰো যে it was not just a sepoy mutiny but a civil rebellion. Etu eta common question হয়. Do you think that the 1857 revolt was not just a sepoy mutiny? So তেতিয়া এইবিলাক বস্তু আহিব মানে। তাৰপৰত আপোনাৰ religious causes কিছুমানো আছে, like the work of Christian missionaries, তাৰপৰা social intervention in Indian affairs like sati. Obviously it was a progressive state, but still certain sections considered it a negative. They felt insecure because they felt ki আজি etu ban korise kaile hoyto caste system ban kori dibo pare enukote notion থাকিব পাৰে। তাৰপিছত in fact 1850 এটা অদ্ভুত এক্ট এটা পাস কৰিছিলে, ৰিলিজিয়াছ ডিসেবিলিটিজ এক্ট বুলি। সো তাতে কি কৰিছিলে যে যদি পুতেকে কনভার্ট করে to other religion, still he would retain his right to ancestral property. তাৰ আগতে এটো নাছিলে যে property rights convert হলে নাপায়, so এটো এটা disincentive আছে conversion ৰ। So in a way government was actively promoting conversion. So এইবিলাকতো it impacted people. So of course military causes was one of the primary causes because the revolt was led by the sepoys. সদায় বস্তু এটা appreciate কৰোতে মানে তাৰ ডিগ্ৰী আৰু the proportion of weight যেটো দিব লাগে হেতু সদায় মনত ৰাখিব। Sepoy mutiny আমি এটু কাৰণে justifiably কওঁ because the sepoys played the leading role, but বাকি element বিলাকৰো role আছে। So যিখিনি military cause, like প্ৰধান cause টো আছিলে যে how does Indian soldiers were treated by the Britishers, the racialism. Then low salaries and scope of promotion was very low for Indian soldier. Hardly officer rank to napaye eto। তাৰপিছত এটা এক্ট এখন পাছ হৈছিলে হেতু সময়ত কি আছিলে, জেনাৰেল সার্ভিস এনলিস্টমেন্ট এক্ট, এটো বাই ক্যানিং। So etut মানে কি কৰিছিল, it was compulsory for Indian soldiers to go overseas. আৰু you know that certain sections of Indians, they are apprehensive about it. Why? Because they feel that their caste will be lost. Kalapani cross korile মানে এনেকুৱা এটা notion আছিল, Indian society was organized. So there was great resentment among soldiers regarding this. They didn't want to go. They knew Indians are not, they are too much attached to their homes. They are not very voyagers to know, they are not somebody who wish to go places.
They always want security right before exploration. ঠিক আছে আৰু obviously soldiers being part of Indian society, soldiers বিলাকক কি বুলি কয় peasants in uniform বুলিও কয়. So they will be affected by what is happening around them. So they will be the concern of general public will also be shared by the soldiers. So these things contributed to a scenario where we saw certain sparks of resentment by soldiers as the first instance, but later on the civilian population also took part. So আমি সেইদিনাখন আমি কৈছিলো মেড যেতিয়া মানে দিল্লীলে গ'ল মানে লেড বাই বখত খান তাৰ আগতো কিন্তু কিছুমান এক্টিভিটিজ হৈছিল লাইক আমি বহুতে ভাবো যে মংগল পাণ্ডে was the hanging of Mangal Pandey was the beginning. No, সেইটো নহয় actually. Mangal Pandey এটা isolated instance হয় য'ত নেকি he revolted against the British officer and he was hanged. But সেই সময়ত সেইটো অল ইণ্ডিয়া স্কেল ল'ব বুলি সেইটো নাছিলে, এইটো এটা লোকেল ৰিজেণ্টমেণ্ট আছিলে. So on 29th March 1857 in 34th infantry আছিল নেকি 34th native infantry Barakpur, Mangal Pandey assassinated Hudson বুলি এজন অফিচাৰক হাডছনক হেৰি কৰিছিল, and then he was hanged. This was then. Okay. ইয়াৰ আগতো ইনফেক্ট যিটো ইমিডিয়েট কজটো কথা মই নকলোৱে. ইমিডিয়েট কজটো আছিলে কি গ্ৰীচ কাৰ্টিজেছ কজটো ইমিডিয়েট কজ আছিলে যে যিটো এটা নতুন কি আছিলে এনফিল্ড কি ৰাইফল আছিলে এইটো এনফিল্ড ৰাইফলে আছিলে কিমান গ্ৰীচ কাৰ্টিজৰ ইছ্যুটো এইটো যে যিটো গ্ৰীচ ইউজ হয় it was made out of oil of pig and cow, and pig was obviously something detested by Muslims and cow is something holy to the Hindus, so they had to chew it off and then fire. So that was the immediate cause. Actually প্ৰথমবাৰ বাবে গ্ৰীচ কাৰ্টিজেছ ইছ্যুটো ৰেইজ কৰিছিলে 24th February 1857 by the 19th Native Infantry in Behrampur. তাৰপিছত এই বস্তুটো বেলেগ জেগাত আমি মেৰঠত দেখা পাওঁ, তাৰ পৰা দিল্লী ফালেও মানে soldiers refused to use this. So this became the main trigger, immediate trigger, but resentment আগৰ পৰাই বহুত চলি আছে. তাৰপিছত on 11th May 1857 কি হৈছিলে এইটো এটা sepoys marched to Delhi from Meerut to Delhi, and what did they do? They made emperor of Mughal at that time Bahadur Shah Jafar as the emperor of India. You know, for all practical purposes, Bakht Khan, the rebel head, Bakht Khan was, the power was in his hands. বহুত British officers surrender কৰিছিল তেতিয়া. In fact, you should know the important centers ক'ত হৈছিল আৰু তাৰ leaders বিলাক পৰীক্ষাত আহে. So when we say Delhi, তাতে আমাৰ বাহাদুৰ শাহ জাফৰ আৰু বখত খান.
তাৰপিছত কানপুৰত কি হৈছিলে after the Marathas were defeated the Nana Sahib the Peshwa he was shifted to Kanpur so Kanpurot Nana Sahib Awadh it was led by Lady Begum Hazrat Mahal Wazir Ali Shah asile the ruler and Hazrat Mahal Wazir Ali Shah was like he was no more and his wife led the revolt. তাৰপিছত Haryana Tularam বুলি এটা মানুহ আছে মানে এজন জমিদাৰ Allahabad Liaquat Ali Bareilly Khan Bahadur Bihar Kuwar Singh বহুত ভাল মিলিটাৰী কমান্ডাৰ আছিল মানে স্কিল ওয়াইজ মানে ভাল আছিল মানে জমিদাৰ আছিল যদিও he fought really well and Jhansi won Rani Lakshmi Bai Sambalpur Surendra Sambalpur this is enough এতিয়া আমি চাও regions affected was it an all India revolt no it was not an all India revolt were there elements in India or were there sections in India who were unaffected or actually supported British in suppressing the revolt the answer is yes so kunbilak areas are affected hoisile basically it was in Awadh and the UP area aru Ganga Yamuna Doab region Doab শব্দটোৰ অৰ্থটো বুজি পায় নে do you know what is the meaning of Doab what is the meaning of Doab Gitanjali what is the meaning of Doab Doab মানে হৈছে land between two rivers দুখন নদী গৈ আছে তাৰ মাজৰ এৰিয়াটো বহুত ফাৰ্টাইল হয় এইবিলাক জায়গা খেতি বাতি ভাল হয় এটো কাৰণে আপোনালোকে দেখা পাব ম্যাক্সিমাম কিংডমস বিলাক আগতে ৰজাৰ হেৰিবিলাক নদী দুখনৰ মাজত বা হেনেকুৱা এৰিয়া যত মানে কাৰণ বেসিক ইকোনমি was dependent on agriculture so যত agricultural lands ভাল হয় তাতেটো হ'ব ন Doab মানে land between two rivers so this is the reason where the revolt was mainly concentrated in areas like Rohilkhand, Bundelkhand. Rohilkhand mane we are talking about Delhi ekdom mane Haryana Delhi adjacent area kichuman Rohilkhand boli koy Bundelkhand lekin MP phale aru Western Punjab Rohilkhand West Punjab Bombay Madras আৰু বেংগলৰে বহুত মেজৰ portion of Bengal peaceful আছে আচ্ছা এফালে তো ইষ্টত হলো ওয়েষ্টৰ ফালে আমাৰ in West India Deccan area affect হৈছিল Deccan মানে East Maharashtra North Karnataka Andhra Pradesh এখিনি area তাৰপিছত কোলাপুৰ মহাৰাষ্ট্ৰত পুনাটো affected হৈছিল because এফালে নানা সাহেবে ফাইট কৰিছে যে পুনাৰ so আমি এটো পা গম পাব পাৰো যে অল ইন্ডিয়া স্কেলত নাছিলে ইনফ্যাক্ট
The Sikh regiments, the Gorkha regiments were actively used in suppressing the revolt. It was নহয় যে অকল বগা সাহাবে revolt suppress কৰিছে. Many Indians were involved. Because the idea of India was not yet, it was very nascent. মানে তেওঁলোকে ভাবিছিল যে British rule will stay. They are working in under British. So connect কৰিব পৰা নাছিল ন? So freedom movement or ডাঙৰ contribution to সেইটো যে মানুহক দেখাব পাৰিছিল big picture টো. বহুত ব্ৰিটিছাৰ্ছ মৰিছিলো আৰু ইট ৱাজ এ হিউজ ৰিভল্ট মানে মই কৈছো নহয় 1858 পিছৰ পলিচিটোৰ এটা মানে মেজৰ বস্তুটো এইটোৱে আছিল যে যাতে এনেকুৱা ৰিভল্ট হ'ব নোৱাৰে ব্ৰিটিছ ৱাজ caught by surprise they didn't think that such a thing was possible আচ্ছা ঝাঁসী মানে ঝাঁসীত মানে ৰাণী লক্ষ্মীবাই খাৰুৱা যিজন ব্ৰিটিছ অফিচাৰ আছিল নামটো কি আছিল মনত আছে নেকি who defeated Jhansi of Rani of Jhansi yes hug roads পৰীক্ষাত আহিছে কেতিয়াবা so ইয়াৰ মানে কনসিকুৱেন্সটো আমি জানোই so it resulted in ending of colonial rule or company rule তাৰপৰা the system of administration was changed to where viceroy governor general became viceroy the secretary of state post was created আৰু most importantly 1858 ৰ যেটো কুইন্স প্ৰক্লেমেশন আছিল হেতু এটা মানে assurance দিব চেষ্টা কৰিছিল যে মানে expansion we are giving up on our expansionist idea because ব্ৰিটিছে এসএস কৰি এটোই পাইছিল যে ব্ৰিটিছে যেহেতু তাৰ আগতে ডেলহাউসি বা হেষ্টিংছৰ সময়ৰ পৰা ওয়েলেসলি সময়ৰ পৰা যিমান খিনি expansive activities কৰিছিল so they felt that হেতুৰ কাৰণে it created the ground for revolt because mainly to ৰজা সুজা বিলাকে আছিল ন ইনভলভ so তাৰপিছত ভাবিলে যে নাই এতিয়া ৰজা বিলাকক আমি পটাই কৰি ৰাখিম আৰু তাৰপিছত আমি দেখো যে প্ৰিন্সলি ষ্টেটছ বা যিবিলাক ৰজা মানে আছিল বা যিবিলাক মানে সৰু সৰু ৰজা ৰাজ্যবিলাকৰ ৰজা আছিল তেওঁলোকৰ ৰোলে নাছিল ন ফ্ৰীডম মুভমেন্টত সিহঁতৰ ধুনীয়াকে খুচ আৰু সিহঁতক আৰু পেঞ্চন এটা দি থাকে they knew how to keep them happy সিহঁতক কন্ট্ৰল কৰিলে সিহঁতে কৰিব so that is how things were in fact 1935 to আমি পঢ়িছো যে they didn't even come to the all India scheme federation so they were তাৰপিছত সেইবিলাকে আকৌ আমাৰ পলিটিচিয়ান হ'লগে পিছত গৈ পেলাই হয় নাই পিছত যেতিয়া ইণ্ডিয়া ফ্ৰীডম হ'ল বহুত কিজনটোতো এমপি হ'ল আৰু ব্ৰিটিছে এক্টিভলি ভাবিলে যে নাই এতিয়া আমি ছ'চিয়েলি ইণ্টাৰফেয়াৰ নকৰো এইটোতো আমি ৰেজিষ্টাৰিং আৰু মানে এটা ৰেচিয়েল ডিভিজন এটা আহি গ'ল তেতিয়া আকৌ যে দে ষ্টাৰ্টেড ডিষ্টেন্সিং দেমছেলফ ফ্ৰম দ্য ক্ৰাউড আৰু propagating মানে propaganda like you know Indians are not fit for rule এনেকুৱা টাইপ এটা মানে actively মানে denigrating Indians এনেকুৱা টাইপ এটা activity আহি গ'ল it was a conscious policy for them আৰু British started searching for allies among Indians তাতে মানে like এইবিলাক টাইটেলছ আমি ৰেভলিউচন অফ টাইটেলছ কথা কওঁ আৰ্টিকল 18 তো এইবিলাক দিছিলে ব্ৰিটেইনে যাতে within Indian society you can create certain bulwarks মানে আগ্ৰহ for their future safety আৰু তাৰপিছত যেতিয়া মানে Indian movement got quite active they started dividing Indian society on communal lines caste lines and in proper legal with legal backing 1909 act separate electorate even to proper legal backing of Indian society breaking kora you know 1909 at once that was done communal separate electorate it was inevitable partition je hobo
Yes, give me a break, 1 minute, I'm coming. Okay. এতিয়া আমি socio-religious reform movement পঢ়িম। Socio-religious reform movement is also known as Indian Renaissance. Renaissance মানে কি? Enlightenment. Enlightenment বা rebirth. Basically, enlightenment মানে নতুন আইডিয়াৰ লগত enlightenmentটো হ'ব পাৰে বা পুৰণা বস্তু আনি পেলাইও create কৰিব পাৰে। Renaissance actually অকমান মানে হেৰি হয় মানে বস্তুটো আমি যেতিয়া হেৰিয়ত পঢ়ো ৱেষ্টাৰ্ণ ৰেনেছাৰ কথা পঢ়ো তাত মানে ইট ইজ টকিং এবাউট মানে মানে ফলিং মানে গোয়িং বেক টু দা গ্ৰীক ফিলচফিজ গ্ৰীক আইডিয়াজ এইবিলাকলৈ ঘূৰি যোৱাটোক কয় হা চ' অৰিজিনেল আইডিয়া ইজ ৰিবাৰ্থ হা ৰেনেছাৰ মানে ৰিবাৰ্থ চ' আমাৰ ইণ্ডিয়াৰ ক্ষেত্ৰত সেই সময়ত এইটো কোনো প্লেনড বা মানে এটা অৰ্গেনাইজ মুভমেন্ট টাইপ নাছিল এইটো because you were slowly getting educated you were slowly beginning to appreciate your problems of your society and certain issues were highlighted because of the exposure to foreign rule so etwe amar society khonok ami ako এটা বেলেগ চকুৰে চাবলৈ বাধ্য হলো আৰু এটো নহয় যে আমি একদম মডাৰ্ন হৈ গলো এডুকেশন শিকিবলৈ গম পালো যে ওকে ব্ৰিটিছাৰ্ছ বিলাক ইমান প্ৰগ্ৰেছিভ হয় এটো কথা নহয় আমি কিছুমান আমাৰ পিছলৈ গলো আমাৰ যেতিয়া বিকজ উই আৰ চ্যালেঞ্জ আমি যেতিয়া কলোনিয়েল ৰুল আমাৰ এটা আহি গল তেতিয়া আমি ভাবিছো আৰে আমি কি হয় আমাৰ ইমান আমি দুৰ্বল নে যে বাহিৰৰ কান্ট্ৰি এখনে আমাক অকুপাই কৰি লৈছে সো তেতিয়া সেই সময়ৰ মানুহবিলাকে কিছুমান স্কলাৰ্স ইন্টেলেকচুৱেলস কিছুমান মনীষীয়ে they thought or they started thinking about how India was in its past so hetu karone we talked about it as India's renaissance so tate
এই দুইটা বস্তুৱে আহিলে যে পুৰণা কথাবিলাক মনত পেলাই আৰু নতুন যিখিনি শিকিছে সেইখিনিৰ লগত ইন্টিগ্ৰেশন কৰি পেলাই ইউ ট্ৰাই টু bring certain changes or create certain new ideas which were supposed to change. But এইবিলাক মনত ৰাখিব এতিয়াহে আমি এইবিলাক বস্তু শেপ এনেকে দিছো যে ওকে ৰাজা ৰামমোহন ৰয়ে ইমানখিনি কৰিছিল তাৰপিছত গৈ পেলাই সত্যি এভলিউশ্যনৰ সেই সময়লৈ যদি আপুনি নিজকে থিয় কৰাই চাই তেতিয়াহ'লে দেখা পাব যে নহয় বস্তুটো বহুত মানে ইমান অৰ্গেনাইজড ৱেত হোৱা বস্তু নহয় হা নেশ্যনেল মুভমেণ্ট এটা অৰ্গেনাইজ ৱেত কৰিব পাৰি যে আপোনাৰ এটা টাৰ্গেট আছে ইউ হেভ এন এনিমি ইন ফ্ৰণ্ট so you can organize yourself and move towards that direction say আমাৰ নন কপাৰেশ্যন মুভমেণ্ট কুইট ইণ্ডিয়া মুভমেণ্ট এটা প্ৰপাৰ এজেণ্ডা লৈ পেলাই কৰা কিবা এটা কিন্তু যেতিয়া আমি কওঁ ছ'চিয়েল ৰিলিজিয়াছ ৰিফৰ্ম ইটছ এ abstract idea in a sense because you don't know where it will end in. So basic thing is you are trying to relook at your own society, your own issues. But eto obviously ketio mass movement hobo nware, it is kind of an intellectual movement asile ha karon mane khopokke apuni bahut manhok ebilak bostu loi heri kobo nware karon it's happening in the world of ideas ha so সেই বস্তুটো এপ্ৰিচিয়েট কৰা দৰকাৰী যে ইটস নট মানে হাউ ইট ইজ ডিফাৰেণ্ট ফ্ৰম দ্য নেশ্যনেল মুভমেণ্ট বাট অবভিয়াছলি ইট গিভছ মানে ফিলচফিকেল বেচিছ টু দ্য নেশ্যনেল মুভমেণ্ট চ' ইয়াতে ইমিডিয়েট গ'লছ বা এনেকুৱা একো নাছিলে ইট ইজ লাইক মানে ট্ৰাইং টু আণ্ডাৰষ্টেণ্ড ইয়ৰ অ'ন ছ'চাইটি বেটাৰ চ' এইটো ক্ষেত্ৰত আমি যেতিয়া চাওঁ যে হোৱাট আৰ দ্য মানে হেৰি ড্ৰাইভিং ফেক্টৰছটো অবভিয়াছলি যিটো এক্সপ'জাৰ টু ৱেষ্টাৰ্ণ এডুকেশ্যন আমি যদি চাওঁ যে হোৱাট ৱেৰ দ্য ড্ৰাইভিং ফেক্টৰছ যে আগতে কিয় নাহিলে 17th চেঞ্চুৰীত কিয় নাহিলে 16th চেঞ্চুৰীত কিয় নাহিলে 18th চেঞ্চুৰীতহে কিয় আহিলে বিকজ 19th চেঞ্চুৰীত কিয় আহিলে বিকজ অফ দ্য definitely the impact or exposure to Western education and Western liberal traditions. আমি কালি মানে লাষ্ট ক্লাছত আমি এইটো কথা পাতিছিলো যে যিটো দ্য আইডিয়া অফ অৰিয়েণ্টেলিজম যে প্ৰথমতেতো ব্ৰিটিছৰ ষ্টাৰ্টিং ফেজটোত মেকলে অহাৰ আগৰখিনি সময়খিনিতো অৰিয়েণ্টেলিষ্ট আইডিয়াই আছিলে যে মানে ইণ্ডিয়ান ৱেত ইণ্ডিয়াক ৰুল কৰিম আৰু মানে এই যিটো দ্য ভেলিউজ অফ লিবাৰেলিজম মানে ফ্ৰীডম ইকুৱেলিটি এইবিলাক বস্তুৰ ইম্পেক্ট আছিল সেই সময়ৰ যিখিনি লিডাৰ্ছ আছিল ইণ্ডিয়াত ৱাৰেন হেষ্টিংছে কওক বা বাকী এইবিলাক কি আছিলে উইলিয়াম জোনছ এওঁলোকৰ কথা কওক হেলহেড so they felt that the liberal way of life of West should inspire the way India should be governed so সেই বস্তুবিলাকেতো সেই সময়ৰ যিখিনি বুদ্ধিজীৱী আছিল তেওঁলোকক ইম্পেক্ট কৰিছিল মেইনলি ইন বেংগল অবভিয়াছলি এভৰিথিং ৱাজ হেপেনিং ইন বেংগল তো আমি যদি এই মুভমেণ্টখিনিৰ এটা মানে কমন ফিচাৰ যদি ক্ৰিয়েট কৰিবলৈ চাওঁ কমন ফিচাৰ যদি আমি বিচাৰিবলৈ চাওঁ তে প্ৰথম কথাটো অলৰেডি মই যিটো কথা ক'লো ইট ইজ বেছড অন ৰিজন the idea of rationalism এটাতো লিবাৰেল আইডিয়া হয় আইডিয়া অফ লিবাৰেলিজমৰে বেচিক্সটো এইটো আমি অলৰেডি পঢ়িছো এইটো কথা ইকনমিটো কৈছো এইটো কথা পলিটিটো কৈছো যে the belief in reason of human being that is the main driving factor of economic policy political policy as well as social policy so ইয়াত আমাৰ social policy কথা আহিব আৰু সেকেন্ড কথা you have a universal perspective মানে এই মুভমেন্ট বিলাকৰ মানে they were not merely confined to say India per se মানে গোটেই like you are considering yourself as a part of the globe and then you decide how to live or how to create your society better so এটা global influences বিলাক বা মানে narrow interest বিলাকক মানে আঁতৰাই পেলাই কাম কৰিব লাগে সেই বস্তুবিলাক আহিছিলে so মানে এটা wide perspective or wider social perspective that was basic এই বস্তুটো আমি সব গোটেই কিটা মানে ৰিফৰ্ম মুভমেন্টত দেখা পাওঁ আৰু সিটো মানে the nature মানে কেনেকুৱা actually মানে what was the basic tone of the movement
দুটা আছে বেসিক্যালি, এটা আছিলে ৰেডিকেল। ৰেডিকেল বুলি ক'লে মানে ইট ইজ চেঞ্জ অৰিয়েণ্টেড, মানে আমি আমাৰ চিষ্টেমছ বিলাক চেঞ্জ কৰিব লাগে, এইটো বেয়া। যেনেকে ফৰ এক্সাম্পল ব্ৰহ্ম সমাজ, হা, প্ৰাৰ্থনা সমাজ, এইবিলাকৰ কি আইডিয়াটো যে নাই আমাৰ ছচাইটিত ধৰক চাইল্ড মেৰেজ হৈ আছে, উইডো ৰিমেৰেজ নহয়, বা কণ্ডিশ্যন অফ ওমেন, এইবিলাক লৈ পেলাই এডুকেশ্যন, মেইনলি কণ্ডিশ্যন অফ ওমেন, এডুকেশ্যন, এই দুটাই মানে মেইন ইছ্যু আছিল সেইটো সময়ত। বাকী কাষ্ট বেজ এট্ৰচিটিজ এইবিলাক আছিল, বাট দে ৱেৰ চ' এন্ট্ৰেন্স কি সিহঁতে ইমান মানে সেইবিলাকত ফাইট কৰিবলৈ দিগদাৰ আছিল। চ' ওমেনৰ ষ্টেটাছটো আৰু এডুকেশ্যনৰ ক্ষেত্ৰত মানে দে ট্ৰাইড টু ব্ৰিং চেঞ্জেছ টু দ্য এক্সিষ্টিং ষ্টেটাছ। Whereas certain socio-religious movement were traditional in nature. Traditional, like say your Theosophical Society was it Annie Besant, Blavatsky and Harry, Blavatsky and Stockton. So they were traditional oriented. They did not want a radical change. They did not want radical change in society. Rather, they were embarking on the past. Taking inspiration from the past. Ki, okay, agote to bhala sel henekwa type bostu bilake koribo lage. Amar Arya Samaj. It was a traditional idea, like going back to the Vedas. The kotha to etu nohoy je kuntu bhal, radical to bhal, khoday traditional to beya. Ami kotha to hoise ki je okay, jodi traditional to bhalo pare, jodi hi bhal element beya চেঞ্জ তো থাকিবই ন্যাচারালি। মানে প্র্যাকটিক্যাল কি হবে, দেয়ার হ্যাজ টু বি সার্টেন এলিমেন্টস অফ রেডিক্যালিজম এজ ওয়েল এজ সার্টেন এলিমেন্টস অফ ট্রেডিশনাল। ট্রেডিশনাল গুড থিংস শুড কাম এজ ওয়েল এজ নিউ থিংস শুড বি ইনকর্পোরেটেড। দ্যাট ইজ হাউ লাইফ ইজ। এতিয়া মানে ফাদার অফ সোশিও রিলিজিয়াস রিফর্ম মুভমেন্ট বুলি ক'লে বা ফাদার অফ মডার্ন ইন্ডিয়া বুলি ক'লে আমি কাক কওঁ? উই কল হিম আচ্ছা Ram Mohan Roy. At any point, you should be able to write 200-250 words on this personality. এনেকুৱা কিমানখিনি কথা জানিব লাগে। আৰু সেইটো need not be something like কি he was known as the father of সেইটো বুলি নহয়। You can bring it with the larger context, কি socio-religious reform কি, সেইটো তেওঁৰ role কি, সেনেকুৱা type of. So he was a scholar of multiple languages: Sanskrit, Persian, Arabic, European. He was quite, in fact, a scholar of multiple religions, বিভিন্ন ধৰ্ম, Christianity, Hinduism, of course, and Islam. So এইবিলাকত what he tried to bring was that in the light of modern logic or modern scientific temper, he wanted to reform these practices, the practices of Vedas religion. So he was trying to reform certain practices, like say idolatry. Idolatry মানে কি? Idolatry মানে কি? মূর্তি পূজা। মূর্তি পূজা। ক্লারিক্যালিজম মানে কি? পলিথিজম মানে তো বুজি পাইছে। He promoted monotheism. Actually, he appreciated Christianity and Islam for this idea. He was opposed to the idea of polytheism in Hindu faiths. Clericalism মানে হৈছে the role played by the religious clergy, especially in Christianity, and Islam also to an extent. So you can appreciate it. এইবিলাক কথা কৈ দিলে আৰু তাকো তেতিয়াই, এতিয়া ক'লে কিমান গণ্ডগোল হৈ যায়, এইবিলাক কথা মানুহে সাৱধানে কয়, তেতিয়াই তেওঁ এইবিলাক কথা কৈছিল। So মানে মানুহেতো মানে বহুত এটেক কৰিছিল তেওঁৰ ওপৰত। He translated the Upanishads to colloquial Bengali, মানে standard literary Bengali নহয়, colloquial Bengali, যাতে সাধাৰণ মানুহে পঢ়িব পাৰে। মানে তেওঁৰ এমফেচিছটো এইটো আছিল যে আমাৰ এই যিবিলাক পলিথিজিম বা আইডলেট্ৰি, এইবিলাক পিছত অহা এডিশনছ। অৰিজিনেল বেদাস উপনিষদত যিটো আইডিয়া আছিলে, that was like
that does not include these elements. এইবিলাক তো পুৰাণিক ট্ৰেডিশন মানে পোস্ট মানে গুপ্তা পিৰিয়ডৰ পিছৰ ট্ৰেডিশনত আহা এইবিলাক পোস্ট এডিশন কিন্তু অৰিজিনেল টেক্সটত তেওঁ মানে এমফেচিছ কৰিছিলে যে কৈছিল যে ওকে we should follow the teachings of Vedas and Upanishads which talked about মানে self knowledge, self upliftment rather than going for practicing the rituals. So সেনেকুৱা টাইপ reforms কথা ক'লে obviously society religion was a dominant thing, so religion was dictating how society will function sub ক্ষেত্ৰত and that is how he tried to do some changes. ইয়াতে তেওঁৰ অলৰেডি আমি সম্বাদ কামতি আৰু মিৰাতুল আকবৰৰ কথা কৈছো কোৱেশ্চনত he wrote a book called Gift to Monotheist 1809 আৰু Precepts of Jesus 1820 এই দুখন কিতাপ again trying to have a different view in Hinduism and Christianity. So naturally a সময়ৰ Christian, Hindu priest or the leading people of those things those religions they criticized him. So ইয়াৰ পিছত to give a practical institutional shape to his ideas he created the Atmiya Sabha 1815. তারপরে এডুকেশনের ক্ষেত্ৰত David Hare, he was a Dutch person. With him he set up the Hindu college in Calcutta 1817. ঠিক আছে তাৰপিছত you well know his role in abolition of sati in 1829. He was an active but he encouraged widow remarriage, criticized child marriage, untouchability এইবিলাক you well know. In fact he তেওঁ এই ব্ৰিটিছ কলোনিয়েল ৰুলত ড্ৰেইন অফ ৱেল্থৰ কথাও তেওঁ প্ৰথম উল্লেখ কৰিছিলে মানে he addressed a case to Mughal ruler সেই সময়ৰ যিজন Mughal ruler আছিল Akbar II. So Akbar II gave him the title of Raja. Kind of question আহিব পাৰে, who gave the title of Raja to Raja Ram Mohan Roy? It was Mughal Emperor Raja Akbar II. Okay. ৰবীন্দ্ৰনাথ টেগৰৰ ককাক দ্বাৰকানাথ টেগৰ তাৰপৰা was an important personality associated with Atmiya Sabha. ঠিক আছে 1828 in Calcutta he founded the Brahmo Samaj. Purpose to what was the purpose? To purify Hinduism and establish monotheism. ঠিক আছে
কোৱেশ্চনছ আহিব পাৰে এইকেইটা লাইনত সম্বাদ কামুণ্ডি মিৰাটুল আকবৰ কোনে ৰাজা টাইটেল দিছিলে তেওঁৰ লিখা কিতাপ কিখন গিফ্ট টু মনোথিষ্ট ৱৰ্ক কি লিখিলে বুজি নাপালো আৰু ৰংলি টাইপ so এইবিলাক হয় তেওঁৰ কাম আৰু বেসিক্যালি মানে he wanted to reform Hinduism, reform Indian society and reform মানে that elements of Indian society which flowed from religion মানে like there was religious sanction to certain practices religious sanction মানে ritual sanction this one ritual sanction was like sati untouchability child marriage widow remarriage হ'ব নালাগে এইবিলাকৰ মানে society এইবিলাক কেনেকৈ sustain হৈছিল because they felt that it is said in the holy books. So he tried to reform those things. এটা পাৰিবনে ৰাজাৰ ৰামৰ ওপৰত আহিলে কিবা পাৰিবনে তাৰপিছত আহিলে হেনৰি ভিভিয়ান টেৰোজিও তেওঁক আমি জানো he was the first nationalist poet firebrand radical আছিল he was মানে French Revolution inspired Rousseau নিচিনা মানে ideas আৰু so তেওঁ যেটো মুভমেন্ট স্টার্ট কৰিছিল এটো কয় young Bengal movement so he তেওঁ মানে একদম ৰেডিকেল কথা কৈছিলে মানে লাইক ইন্ডিয়ানাইজেশন ইন্ডিয়ান সিভিল সার্ভিস তো গোটেলি ইন্ডিয়ান মানুহ ৰাখিব লাগে তাৰপা ওমেন লিবাৰেশনৰ ওপৰত ওয়েস্টাৰ্ণ এডুকেশনৰ ওপৰত তাৰপিছত এনেকুৱা টাইপ সোশ্যাল ইস্যুজ বিলাক ওপৰত ৰেইজ কৰিছিল বাট তেওঁৰ যিখিনি ফলোৱাৰ এৰোজিয়ানছ বুলি কয় এইবিলাক মানে সেই সময়ত এই বেংগলৰ কালচাৰটো যে ৰেডিকেল বা মানে বহুত বেছি মানে হেৰি আৰু ট্ৰেডিশনেল নহয় কিছুমান হেৰি সো এইবিলাক মানে এই ট্ৰেডিশনটো আছে স্কুল কলেজ আগৰ পৰাই পাইছে ওপেন থিংকিং ফ্ৰী থিংকিং আগৰ পৰাই আছে সো সেই বস্তুবিলাকে বেছি মোটিভেট কৰিছিলে সো ওকে আমি কিয় why should we be bound to our tradition সো য'ত এডুকেশ্যন আহিব ট্ৰেডিশন হৈ থাকিব নোৱাৰে ট্ৰেডিশন মানে কি সেই কিছুমান বস্তু জাষ্ট মানিব লাগে কাৰণে মানুহে কেতিয়াও মানি নাথাকে যেতিয়া এজন মানুহ এডুকেটেড হয় মানে কি তাতো আমি বহুত জানো there are many educated people who are superstitious but generally কৈছো এখন সোসাইটিত যেতিয়া এডুকেশ্যন পুৰা ফ্লাৰিশ কৰে তেতিয়া নেচাৰেলি সুপাৰষ্টিশন বা এইবিলাক বস্তু লাহে লাহে কমি যায় সেইটো আমি দেখা পাওঁ ইনফেক্ট ইয়াতেতো বেছিয়ে ৰেডিকেলাইজেশ্যন হৈছিলে বেছি দিন নিদিকিলে বেছি যদি আপুনি চটপটাই টাইমতকে আগত বেছি এক্টিভেটেড হৈ যায় তেতিয়াহ'লে ইট ইজ ইজি টু ক্ৰাছ ইউ অৰ ইউ উইল soon burn out হয় নাই সো এটা পেচ তো ইম্পৰ্টেণ্ট হয় should always be সেইটো কাৰণে মানে যেটো bureaucracy যেটো চেঞ্জ আনে it is slow but it is permanent it is why it is very important bureaucracy ভাল মানুহ থকাটো কাৰণ bureaucracy কেতিয়াও ৰেডিকেল ষ্টেপ নলয় লাহে লাহে কৰিব দুই এটা মাজে হৈ যাব পাৰে এতিয়া ডিমনিটাইজেশ্যন ইট ওয়াজ আ ৰেডিকেল ষ্টেপ বাট জেনাৰেল চেঞ্জেছ এইবিলাক আনে ধৰক এতিয়া ডিজাস্টাৰ মেনেজমেন্টৰ ক্ষেত্ৰত ল এণ্ড অৰ্ডাৰৰ ক্ষেত্ৰত ইলেকশ্যনৰ ক্ষেত্ৰত এইবিলাকতো বিউৰক্ৰেচি আনা বস্তুটো সো লাহে লাহে কামবিলাক সলিডিফাই হয় ইনষ্টিটিউচনছ বিলাক ষ্ট্ৰং হয় ঠিক আছে so let us stop here for today বাকি যিকিজন আছে আমি কাইলে কৰিম কাইলে এইখিনিও চেছ কৰিম আৰু মোটামুটি ফ্ৰীডম মুভমেন্টৰ বহুতখিনি বস্তু ট্ৰাই টু কভাৰ আৰু দুটা ক্লাছত চেছ কৰি দিম আৰু মানডে টিউজডে ওকে 3 4 5 তাৰিখে যদি আমাৰ হৈ যায় মেক্সিমাম 6 তাৰিখলৈ যদি টানো তেতিয়াহ'লে 7 8 9 10 কাৰেণ্ট এফেয়াৰ্স অসম এইবিলাক বস্তু আমি কৰি লম ন তাৰ পিছত সময় থাকিলে আৰু যদি আপোনালোকৰ মানে কয় যে ওকে আমি আগৰখিনি যদি ৰিভাইজ হৈ যায় তেতিয়াহ'লে আমি ধৰক চেকাচুৰকাকে হিষ্ট্ৰী এনচিয়েন্ট হিষ্ট্ৰী মিডিয়েভেল হিষ্ট্ৰী কিছুমান বস্তু জিঅ'গ্ৰাফি এনভাইৰনমেন্ট কৰিবলৈ আমাক 2 দিন লাগিব সময় যদি 4 ঘণ্টাকে পঢ়ো 8 ঘণ্টা লাগিব 8 ঘণ্টা 10 ঘণ্টা মোক গা বেয়া হৈ গৈছে কিন্তু মানে প্ৰপাৰলি ৰিকভাৰি কৰিব পৰা নাই মানে প্ৰপাৰ খোৱা হোৱা নাই ন
পৰীক্ষা দিওঁতেও ইমান কষ্ট হোৱা নাছিলে আপোনালোকৰো গা বেয়া হৈ যাব লাগে মানে গা সেইটো হিচাপত নহয় মানে কষ্টটো কিমান থাকিব লাগে আইআৰ নিউজত ৰিপ্ৰেজেন্টেটিভ কি ৰিপ্ৰেজেন্টেটিভ আইআৰ নিউজত কি ৰিপ্ৰেজেন্টেটিভ ছাৰ মানে ৰিপিটেটিভলি থকাকেইটা এবাৰ যদি অকণমান আধা ঘণ্টাত আপুনি হাইলাইট কৰি দিয়ে মানে ঠিক আছে এক্সামত ৰিকল কৰিবলৈ সহজ হয় ছাৰ আচ্ছা ইম্পৰ্টেণ্ট অৰ্গেনাইজেশ্যনছ ইম্পৰ্টেণ্ট ইভেন্টছ অৰ্গেনাইজেশ্যন মানে নহয় ছাৰ ষ্টেটিকৰ কেইটা নহয় কাৰেণ্টত যিখিনি আছে যোৱাবাৰো আইআৰত তেনেকে আহিছিলে 4টামান কুৱেশ্যন নিউজৰ মানে কাৰেণ্টৰ পৰা আহিছিলে ছাৰ কোনটো ক'ত হৈ আছে এনেকুৱা ছাৰ তেনেকে সৰু বস্তু এটা স্কিপ হৈ যায় ন ছাৰ এবাৰ হৈ যায় শুনি গ'লে কাৰেণ্ট মনত এফেয়াৰ্ছতে আহি যাব কাৰেণ্ট এফেয়াৰ্ছতে আমি চাই অ'কে ল'ম ছাৰ মই মানে সেনেকে চাম আৰু ডিচেম্বৰ নৱেম্বৰ অক্টোবৰ ছেপ্টেম্বৰ জুন জুলাই মানৰ পৰা মানে ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছ খিনি চকু ফুৰাম আৰু ঠিকে আছে এনি মোৰ কুৱেশ্যনছ মডাৰ্ণ ইণ্ডিয়া খিনি ভালকে হৈ থাকিলে পলিটি ভালকে হৈ থাকিলে আপোনালোকৰ দেখোন 35টামান কুৱেশ্যনটো হৈয়ে যাব 35 questions will be done. আৰু বাকী আমাৰ ইকনমি এইবিলাক মিলিটো প্ৰতি বাকী অসমটো কৰিছে চ' আই থিংক ইউ আৰ ইন ছেফ জোন নাও এতিয়া পৰীক্ষা দিলেও আপোনালোকে পাছ কৰি যাব চাগে মোৰ লাগিছিলে পাছ কৰিম এতিয়া দিলেও চবেই পিছ পৰি আছে কাৰেণ্ট এফেয়াৰ্ছত কোনো ইমান মানে ৰেগুলাৰ পেপাৰ চেপাৰ পঢ়া মানুহ নাই ইয়াত এনেকুৱা কাৰো ইমান এনেকুৱা নহয় মানে এটলিষ্ট আপোনাৰ 2000টা মানুহটো নিব ন প্ৰিলিমছ মেইনছলে 2000টাৰ ভিতৰত দিব পাৰিব ভয় নাখাব এইটো এটা ভয় নাখাব মোৰ এতিয়া এইকেইদিন যিখিনি আমিতো কৰিমেই মডাৰ্ণ ইণ্ডিয়া আৰু এইবিলাক কৰিয়ে থাকিম মানে নিজৰখিনি ভালকে কৰক মই প্ৰত্যেকবাৰে ভাবো যে পৰীক্ষাৰ একমাহ মান আগত এইটো ষ্টেজ থাকিব লাগে যে মই পঢ়া শুনি বোলে 20 দিন মান আগত এৰি দিব পাৰিছো কিন্তু কেতিয়াও নহয় এইটো মানে চিষ্টেমটো এনেকুৱা নেকি মানুহ মানে আপোনালোকৰো আহোতে বা বস্তুবিলাক ষ্টাৰ্ট কৰোঁতে সদায় ৰৈ থকা যায় লাষ্টত যেতিয়া উপায় নাই তেতিয়া ৰৈ যায় এইবাৰ মানে নেক্সট এৰিয়াত মানে একো নাই কষ্ট এইবিলাক মানুহ লাইফ ইজ এবাউট ৱৰ্ক কামটো কৰিব লাগিব ভালো লাগে নেকি কামবিলাক শেষ হৈছে যে মানে ইট ফিলছ গুড মডাৰ্ণ ইণ্ডিয়াটো আমি মই ভবা নাছিলো ইমান ডিটেইলত আমি কৰিব পাৰিম বুলি এফালৰ পৰা যেতিয়া বস্তুটো অৰ্গেনাইজ কৰি ল'লো নাই তাত নকৰিলে লাভ নাই ন ডাইৰেক্ট কিছুমান ফেক্ট বোলে অ'কে লাহোৰ ডিক্লাৰেশ্যন কিবা কিবি এইবিলাক ফেক্ট বিলাকতো থাকিবই কিন্তু কানেক্ট কৰিব নোৱাৰিলে মনত নাথাকে I take time বহুতে ক্লাছ নকৰে আগতে মানে ক্লাছ কৰিলে টান পায় মানে যদি পেণ্ডিং হৈ যায় মানে এই ইমান দীঘল কিন্তু দীঘলকে নকৰিলে নহয় ন কাম দীঘলকে নকৰিলে বাৰে বাৰে পঢ়ি থাকিব লাগিব একো হেৰি নহয় কনচলেটৰ এটা বাল্কত পঢ়ি ল'লে ছাৰ কভাৰ হৈ যায় বস্তু শেষ কৰিব লাগিব ন ভলিউমটো ইম্পৰ্টেণ্ট হয় এটা চিটিঙত বস্তু শেষ হ'ব লাগিব তেতিয়া কনফিডেন্সটো আহে ঠিক আছে গো ষ্টাডি আজি বন্ধবাৰ ভালকে পঢ়ক ধুনীয়াকে ৰিভাইজ কৰক